নমস্কাৰ ইউটিউব চেনেল এম ডি মণিকান্ত ভাইজন দুজনী আহিছে দাদাৰ লগত আছে ইহঁতক মই চিনাকি কৰিম কমেণ্ট এটা লৈ ল'ম যোৰহাটৰ পৰা আৰু ধেমাজি খুবেই ভাল লাগিছে মানে আপোনালোকে যি বিচাৰিছে এইটো পাইছে আৰু ইমান দূৰৰ পৰা কিন্তু মই কিবা এটা দিব নোৱাৰিলে মানে এবাৰ ধন্যবাদ দিছোঁ আৰু সহায়টো কৰিলে আমাক ৰাইজসকল মই এই দৈপাটীৰ ওচৰত আছোঁ যে ৰাইজসকল দৈপাটীৰ দৈপাটীৰ লগত আছোঁ মই আজি ঘৰত লৈ যাবৰ কাৰণে মই আৰু তাৰপিছত মই কি বাইদেউ অলপ বাইদেউও লগ হৈ আছিলে এই দূৰৰ পৰা যোৰহাটৰ পৰা আছিলে বাইদেউ দুজনী আছিলে তাৰপৰা দাদা আছিলে এইকাৰণে এই গছকটো লৈ গৈছিলে এই পানী বাইদেউ বুলি কৈছে এইটো লৈ গৈছিলে তাৰপিছত ময়ো লৈ যাম আৰু আৰু ময়ে লৈ যাম আৰু তাৰ ৰুবলৈ কিমান ভাল লাগে আৰু তাৰ ওচৰত বহিলে ইমান ঠাণ্ডা আৰু গৰম কিমান ধুনীয়া লাগে আৰু এইটো মানে ওচৰত ৰাখি দিলে কিমান জংঘলৰ নিচিনা বান চান মানে বান্ধিবলৈ ৰছিচৰ কাৰণে বহুত ঘৰ চৰ বান্ধিবলৈ বহুত ভাল লাগে এইটো কাৰণে মই ওচৰত আহি কিনে ভাইদেউ আহিছিলে ভাইদেউক মই চিনাকি কৰিলোঁ আৰু কমেণ্ট এটা ল'লোঁ কমেণ্ট এটা ইমান ধুনীয়া কমেণ্ট দিছিলে যে কিন্তু ধুনীয়া কমেণ্ট দিছিলে এই ধুনীয়া কমেণ্ট দিয়াটো মই বহুত মই কি কৰিম আৰু আজি মই যোৰহাটত যাব পাৰোঁ তাক ইহঁতক চিনাকি কৰিলোঁ যোৰহাটত যাব পাৰিবা এইটো কাৰণে দাদাক মই ক'লোঁ বোলো তাক মই অলপমান মেছেজ এটা লিংক কৰি দিম আৰু আপোনালোকে চাই থাকক মোৰ চেনেল এম ডি মণিকান্ত ইউটিউব চেনেল এম ডি মণিকান্ত।